যদি আপুনি বৰ্তমান নতুন ভোটাৰ আইডিৰ বাবে এপ্লাই কৰে বা ভোটাৰ ৰেজিষ্ট্ৰেশ্যন কৰে তেতিয়াহ'লে খুব কম সময়ৰ ভিতৰত আপোনাৰ কামটো হৈ যাব কাৰণ বৰ্তমান যিটো ভোটাৰ ছাৰ্ভিচ প'ৰ্টেল আছে এই প'ৰ্টেলটো আপডেট কৰা হৈছে আপগ্ৰেড কৰা হৈছে আৰু যিহেতু ইলেকশ্যনৰ সময় আহি আছে আৰু ইলেকশ্যনৰ সময়ত ভোটাৰ চাৰ্ভিচসমূহ বহুত ভাল হয় আৰু ইয়াৰ কাম ফাষ্ট হয় গতিকে যদি আপুনি ভোটাৰ আইডিৰ বাবে এপ্লাই কৰিম বুলি ভাবিছে আপুনি নিউ ভোটাৰ ৰেজিষ্ট্ৰেশ্যন কৰিম বুলি ভাবিছে আপোনাৰ ঘৰত কোনোবা আছে বৰ্তমানলৈকে ভোটত নাম অন্তৰ্ভুক্ত কৰা নাই তেতিয়াহ'লে আপুনি অতি সোনকালে এই কামটো কৰি লওক আপোনাৰ নিজৰ মোবাইলৰ জৰিয়তে কৰিব পাৰিব নিজে কৰিব পাৰিব কাৰো ওচৰত যাব নালাগে কোনো কম্পিউটাৰৰ দোকানত যাব নালাগে চি এছ চি চেণ্টাৰত নোযোৱাকৈ নিজৰ মোবাইলতে কৰিব পাৰিব আৰু বৰ্তমান যদি আপুনি কৰে এই কামটো তেতিয়া আপোনাৰ কামটো খুব সোনকালে হৈ উঠিব আৰু আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক মই দেখুৱাই দিম যে আপুনি কেনেধৰণে ভোটাৰ ছাৰ্ভিচ প'ৰ্টেলত এখন নতুন ভোটাৰ আইডিৰ বাবে এপ্লাই কৰিব পাৰিব আৰু ভোটত নাম অন্তৰ্ভুক্ত কৰিব পাৰিব গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব সকলোলৈকে যাতে সকলোৱে নতুনকৈ ভোটত নাম উঠাব পাৰে যিসকলৰ নাম বৰ্তমানলৈকে ভোটৰ তালিকাত নাই আৰু ভোটাৰৰ তালিকাত নতুনকৈ নাম অন্তৰ্ভুক্ত কৰিবলৈ হ'লে আৰু নতুন আই ডি লাভ কৰিবলৈ হ'লে আপোনালোকে পোনপ্ৰথমতে ভোটাৰছ ছাৰ্ভিচ পৰ্টেল এই পৰ্টেলটোলৈ আহিব লাগিব এইটো আপোনালোকে গুগলত টাইপ কৰিলেই হ'ল ভোটাৰ ছাৰ্ভিচ প'ৰ্টেল তাৰপিছত প্ৰথমতে যিটো লিংক আহিব তাতে আপোনালোকে ক্লিক কৰি দিব আৰু তাৰ পৰা আপোনালোকে ৱেবছাইটটোত আহিব পাৰিব এই ৱেবছাইটটোত আহিলে আপোনালোকে এনেধৰণৰ ইণ্টাৰফেচ দেখিবলৈ পাব ইয়াত চাওক নিউ ৰেজিষ্ট্ৰেশ্যন ফৰ জেনেৰেল ইলেক্টৰছ তাৰপিছতে বিভিন্ন ধৰণৰ ইয়াত লিংকসমূহ আছে ফৰ্মসমূহ আছে ইয়াত বি বিভিন্ন ধৰণৰ আপোনালোকে কাম কৰিব পাৰিব এই ৱেবছাইটটো যদি আহে আপোনালোকে ই এপিক ডাউনলোড কৰিব পাৰিব ই এপিক মানে আপোনালোকৰ ডিজিটেল যিখন ভোটাৰ আইডি কাৰ্ড এইখন ডাউনলোড কৰিব পাৰিব তাৰপিছতে ইয়াত চিফটিঙ অফ ৰেচিডেঞ্চ এনেধৰণৰ কামসমূহ কৰিব পাৰিব মানে আপুনি এঠাইৰ পৰা আন ঠাইলৈ যদি শ্বিফ্ট কৰিব বিচাৰে আপোনাৰ ভোটাৰ এড্ৰেছ তেতিয়াহ'লে সেইটো কৰিব পাৰিব নতুন ভোটাৰ ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব কিবা কাৰেকশ্যন কৰিব থাকিলে কৰিব পাৰিব আৰু এইখিনি কাম কৰিবলৈ হ'লে আমি প্ৰথমতে প'ৰ্টেলটোত লগন কৰিব লাগিব আৰু লগ ইন কৰিবলৈ প্ৰথমতে আমি ইয়াত চাওক লগ ইন বুলি এটা অপশ্যন আছে আৰু এটা চাইন আপ বুলি অপশ্যন আছে যদি আপুনি আগৰ পৰা ইয়াত যদি একাউণ্ট বনাই ৰখা নাই তেতিয়াহ'লে আপুনি আপুনি নতুনকৈ চাইন আপ কৰিব লাগিব আপোনাৰ মোবাইল নাম্বাৰ দি আৰু যদি আপুনি আগৰ পৰাই চাইন আপ কৰি ৰাখিছে তেতিয়াহ'লে বৰ্তমান আপুনি মোবাইল নাম্বাৰ আৰু ইয়াত পাছৱৰ্ডটো বহাই আপুনি লগ ইন কৰি ল'ব পাৰিব এতিয়া চাইন আপ কৰিবলৈ হ'লে চাইন আপত ক্লিক কৰিব নতুনকৈ যদি আপুনি আহিছে ৱেবছাইটটোত তেতিয়া ইয়াত চাওক মোবাইল নাম্বাৰ দিব লাগিব ইয়াত তাৰপিছত ইমেইল এড্ৰেছ যদি আপুনি বিচাৰে তেতিয়াহ'লে দিব পাৰে নিবিচাৰিলে নাই তাৰপিছতে কেপচাকোডটো ইয়াত বহাই কণ্টিনিউত মাৰিব আৰু সেইখিনি কৰাৰ পাছত আপোনালোকৰ ফাৰ্ষ্ট নেম লাষ্ট নেম পাছৱৰ্ড আৰু কনফাৰ্ম পাছৱৰ্ড এইকেইটা ফিল আপ কৰিব লাগিব ফাৰ্ষ্ট নেমত আপোনালোকৰ যিটো নাম গোটেই নামটোৱে ইয়াত ফাৰ্ষ্ট নেমতে ভৰাই দিব তাৰপিছত লাষ্ট নেম যদি কিবা আছে সেইটো দিব পাৰে তাৰপিছত পাছৱৰ্ডত আপুনি পাছৱৰ্ড এটা ক্ৰিয়েট কৰিব পাছৱৰ্ডটো যদি আপুনি কেনেধৰণে কৰিব নালাগে নাজানে তেতিয়াহ'লে স্ক্ৰীণত দিয়া আছে আপোনালোকে লেটাৰ নাম্বাৰ আৰু স্পেচিয়েল কেৰেক্টাৰ কিছুমান মিক্স কৰি আপোনালোকে পাছৱৰ্ড এটা বনাই ল'ব আৰু সেইকেইটা পাছৱৰ্ডকে কনফাৰ্ম পাছৱৰ্ডত বঢ়োৱাই দিব তাৰপিছত ৰিকুৱেষ্ট অ' টি পি দিয়া আছে যে ইয়াত ক্লিক কৰি দিব ৰিকুৱেষ্ট অ' টি পিত ক্লিক কৰাৰ পাছত আপোনাৰ যিটো ৰেজিষ্টাৰ্ড আপোনাৰ যিটো মোবাইল নাম্বাৰ আছে সেই মোবাইল নাম্বাৰটোত এটা অ' টি পি যাব অ টি পিটো ইয়াত বঢ়াই দিব অ' টি পিটো বহোৱাৰ পাছত ভেৰিফাইড ক্লিক কৰি দিব আৰু আপোনালোকে আপোনালোকৰ ছাইন আপৰ কাম সম্পূৰ্ণ হৈ যাব এতিয়া মই ইয়াত অ' টি পিটো বঢ়াই ভেৰিফাইড ক্লিক কৰিম আৰু ভেৰিফাই হোৱাৰ পাছত আপোনালোকে ইয়াত লগ ইন কৰিব লাগিব লগ ইন কৰিবলৈ পুনৰ আপোনালোকৰ যিটো মোবাইল নাম্বাৰ আছে মোবাইল নাম্বাৰটো ইয়াত বঢ়াব তাৰপিছত পাছৱৰ্ডটো ইয়াত বঢ়াই দিব আপুনি যিটো পাছৱৰ্ড বনাইছিলে অলপ আগত সেই পাছৱৰ্ডটো ইয়াতে বঢ়াই দিব আৰু পাছৱৰ্ড মোবাইল নাম্বাৰ বঢ়োৱাৰ পিছত ৰিকুৱেষ্ট অ' টি পিত ক্লিক কৰিব ৰিকুৱেষ্ট ক্লিক কৰ পাছত আপোনাৰ পুনৰ এটা অ' টি পি যাব মোবাইলত অ' টি পি নহ'লে লগ ইন কৰিব নোৱাৰিব আৰু অ' টি পিটো এই বাকচকেইটাত ভৰাই দিব ছটা অংকৰ এটা অ' টি পি যাব আৰু অ' টি পিটো ইয়াত বহোৱাৰ পাছত ভেৰিফাই এণ্ড লগ ইনত ক্লিক কৰি দিব তাৰপিছত আপুনি এই ৱেবচাইটটোত লগ ইন হৈ যাব আৰু লগ ইন হোৱাৰ পিছত আপুনি বৰ্তমান সকলোবোৰ কাম কৰিব পাৰিব এতিয়া আমি যিহেতু ভোটাৰ নিউ ৰেজিষ্ট্ৰেশ্যন কৰিম সেইবাবে আমি ইয়াত ক্লিক কৰিম ফিল ফৰ্ম ছিক্স মানে নিউ ৰেজিষ্ট্ৰেশ্যনৰ বাবে আমি ফৰ্ম ছিক্সখন ফিল আপ কৰিব লাগিব ইয়াত গাইডলাইনছসমূহ আছে সেইসমূহ পঢ়িব পাৰে আপুনি এতিয়া আমি ইয়াত ক্লিক কৰি আছোঁ ইয়াত ক্লিক কৰাৰ পাছত ইয়াত চাওক কেইবাটাও ষ্টেপ আছে ইয়াত এৰ এ বি চি ডি এনেধৰণে কেইবাটাও ষ্টেপ আছে আৰু এই ষ্টেপকেইটা ফিল আপ কৰি আমি লাষ্টত শেষত ছাবমিট কৰিব লাগিব এতিয়া এই ফৰ্মখন কেনেধৰণে ফিল আপ কৰিম সেইটো আপোনালোকক দেখুৱাই দিম ইয়াত একেবাৰে প্ৰথমতে দিয়া আছে টু দ্য ইলেক্ট্ৰিয়েল ৰেজিষ্ট্ৰেশ্যন অফিচাৰ ইয়াত চাওক ষ্টেট দিয়া আছে ষ্টেটটো ইয়াৰ পৰা ক্লিক কৰি আপুনি আছাম চিলেক্ট কৰি ল'ব তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্টটো কি হয় ইয়াৰ পৰা চিলেক্ট কৰি ল'ব ডিষ্ট্ৰিক্টটো আৰু ডিষ্ট্ৰিক্ট চিলেক্ট কৰাৰ পাছত ইয়াত যিটো আপোনাৰ সমষ্টি হয় সেই সমষ্টিটো আহি যাব সমষ্টিটো তাৰ পৰা চিলেক্ট কৰি ল'ব আৰু তাৰপিছত তললৈ স্ক্ৰল কৰি যাব ইয়াত এটা নেক্সট বুলি বটন আছে এই নেক্সট বটনটোত ক্লিক কৰি দিব তাৰপিছত ফাৰ্ষ্ট নেম ফল বাই মিডিল নেম আপোনালোকৰ যিটো নাম আছে ইয়াত বঢ়াই দিব সম্পূৰ্ণ নামটো ইয়াত বঢ়াই দিব তাৰপিছতে ইয়াত অসমীয়াত অট'মেটিকেলি আহি যাব যদি ভুলকৈ আহে তেতিয়াহ'লে আপোনালোকে কীবৰ্ডত ক্লিক কৰি ইয়াৰ পৰা আপুনি শুদ্ধ কৰিব পাৰিব ইয়াত চাওক মই নামটো বঢ়াই দিছোঁ তাৰপিছতে ইয়াত সম্পূৰ্ণকৈ নামটো আহি গৈছে ইয়াত যিহেতু শুদ্ধকৈ আহিছে মই কাৰেকশ্যন কৰিব লগা নাই যদি আপুনি অসমীয়াত নামটো ভুল অহা যেন পায় তেতিয়াহ'লে এই কীবোৰ্ডত ক্লিক কৰি আপোনালোকে ইয়াৰ পৰা নামটো শুধৰণি কৰি ল'ব পাৰিব বা আপুনি মোবাইলত কৰিলে মোবাইলত টাইপিং কৰি ইয়াত নামটো শুধৰণি কৰিব পাৰিব তাৰপিছতে এই কীবৰ্ডখন ক্ল'জ কৰি ইয়াত চাওক আপলোড ফটোগ্ৰাফ আপোনালোকে এখন ফটোগ্ৰাফ ইয়াত আপলোড কৰিব লাগিব যিহেতু ফুটাৰ এডিট ফটো লাগিবই ইয়াত চাওক ফটোগ্ৰাফখনৰ ছাইজ দিয়া আছে ফ'ৰ পইণ্ট ফাইভ চেণ্টিমিটাৰ বাই থ্ৰী পইণ্ট ফাইভ চেণ্টিমিটাৰ এই চাইজত আপোনালোকে ফটোখন আপলোড কৰিব লাগিব মেক্সিমাম দুই এম বি ভিতৰত হ'ব লাগিব জে পি জি জে পি ই জি এইকেইটা ফৰ্মেটত আপোনালোকে ফটোখন আপলোড কৰিব লাগিব এতিয়া মই ফটোখন আপলোড কৰি লওঁ ফটোখন ইয়াত আহি গৈছে ফটোখন অহাৰ পিছত আপোনালোকে যদি এইখন জুম কৰিব বিচাৰে তেতিয়াহ'লে এই বাৰডালত টানি আপুনি এইটো জুম কৰিব পাৰে আৰু ইয়াৰ পৰা মেনুৱেলি আপুনি এইটো এনেধৰণে মিলাই ল'ব পাৰে আৰু যদি আপোনাৰ ঠিকেই আহে তেতিয়াহ'লে একো কৰিব নালাগে যেনেকৈ আছে তেনেকৈ থাকিব দিব পাৰে ইয়াত মই অকণমান মিলাই দিছোঁ তাৰপিছত ছেভত ক্লিক কৰি দিব চেভত ক্লিক কৰাৰ পাছত ফটোখন আপলোড হ'ব তাৰপিছত ইয়াত চাওক হিউমেন ফেচ ডিটেক্টেড ছাকচেছফুলিয়াই বুলি আহিব অ'কে মাৰিব আৰু অ'কে মৰাৰ পাছত আপোনালোকৰ নেক্সট বাটনটো আহি যাব নেক্সট বাটনটোত ক্লিক কৰি দিব নেক্সটত ক্লিক কৰাৰ পাছত ইয়াত চাওক নেম এণ্ড ছাৰনেম অফ এনি ওৱান অফ দ্য ৰিলেটিভছ ইয়াত ৰিলেটিভছৰ নাম আহিব আপোনালোকে যিটো দিব বিচাৰে সেইটো দিব পাৰে ফাডাৰ মাডাৰ হাজবেণ্ড ৱাইফ যাৰ দিব বিচাৰে সেইটো দিব পাৰে যদি আপুনি দেউতাৰ দিব বিচাৰে ফাডাৰ চিলেক্ট কৰিব মাকৰ দিব বিচাৰিলে মাডাৰ আৰু যদি আপুনি বিবাহিত মহিলা হয় তেতিয়াহ'লে হাজবেণ্ড চিলেক্ট কৰিব মই তাত ফাদাৰৰ নাম দি আছোঁ আৰু ঠিক একে আগৰ দৰেই ইয়াত অসমীয়াত অট'মেটিকেলি ইয়াত আহি যাব যদি কিবা ভুল আহে তেতিয়াহ'লে আপুনি কীবৰ্ডত ক্লিক কৰি সেইটো কাৰেকশ্যন কৰি ল'ব পাৰিব তাৰপিছতে নেক্সটত ক্লিক কৰি দিব নেক্সটত ক্লিক কৰাৰ পাছত ইয়াত চাওক মোবাইল নাম্বাৰ আহিছে চেল্ফ নে ৰিলেটিভ মেনচন এভ' অৰ্থাৎ যদি আপোনাৰ নিজৰ মোবাইল নম্বৰ হয় তেতিয়াহ'লে চেল্ফত দিব তাৰপিছত যদি আপুনি ওপৰত যিজন মানুহৰ কথা কৈছে সেই মানুহজনৰ যদি হয় তেতিয়াহ'লে ৰিলেটিভ মেনচন এভ অৰ্থাৎ তেখেতৰ মোবাইল নাম্বাৰ বুলি ইয়াত দি দিব তাৰপিছত মোবাইল নাম্বাৰটো ইয়াত বঢ়াই দিব মোবাইল নাম্বাৰটো ইয়াত বঢ়াই দিয়াৰ পিছত আপোনাৰ মোবাইল এটা অ' টি পি যাব চেণ্ডৰ টিভি ক্লিক কৰিব লাগিব এতিয়া মোবাইল নাম্বাৰটো বঢ়াই দিয়াৰ পিছত চেণ্ডৰ টিভি ক্লিক কৰিব তাৰপিছতে আপোনালোকৰ মোবাইলত যিটো অ' টি পি গৈছে অ' টি পিটো ইয়াত বঢ়াই ভেৰিফাই বটনটোত ক্লিক কৰি দিব চাওক অ' টি পি ভেৰিফাইড বুলি দেখাইছে অ' টি পি ভেৰিফাই হোৱাৰ পাছত তললৈ স্ক্ৰল কৰি যাব স্ক্ৰল কৰি যোৱাৰ পিছত ইয়াত যদি আপোনালোকে ইমেইল আইডিত দিব বিচাৰে দিব পাৰে নিদিলেও কোনো কথা নাই তাৰপিছত নেক্সটত ক্লিক কৰি দিব নেক্সটত ক্লিক কৰাৰ পাছত আপোনালোকে যদি নেক্সটত ক্লিক নকৰে তেতিয়াহ'লে তাৰ পিছৰ যিটো ষ্টেপ সেইটো ষ্টেপ ইয়াত কৰিব নোৱাৰিব নেক্সটত মাৰি আহিব লাগিব অৰ্থাৎ এটা এটাকৈ ষ্টেপবোৰ কমপ্লিট কৰি আহিব লাগিব তাৰপিছত ইয়াত দিয়া আছে আধাৰ ডিটেইলছ আপোনালোকে আধাৰ কাৰ্ডৰ ডিটেইলছ দিব লাগিব ইয়াত অৰ্থাৎ আধাৰ নাম্বাৰটো ইয়াত দিব লাগিব আধাৰ নাম্বাৰটো ইয়াত ফিল আপ কৰি দিব আৰু আধাৰ নাম্বাৰটো বহোৱাৰ পাছত নেক্সটত ক্লিক কৰি দিব নেক্সটত ক্লিক কৰাৰ পাছত ইয়াত জেণ্ডাৰটো চিলেক্ট কৰিব লাগিব আপুনি জেণ্ডাৰ মেইল ফিমেল নে থাৰ্ড জেণ্ডাৰ কি হয় চিলেক্ট কৰিব তাৰপিছতে নেক্সটত পুনৰ মাৰিব লাগিব ডেট অফ বাৰ্থ আহিছে ডেট অফ বাৰ্থটো আপোনালোকে দিব লাগিব ডেট অফ বাৰ্থটো কিমান হয় সেইটো ইয়াত বঢ়াই দিব ইয়াৰ পৰা আপোনালোকে কেলেণ্ডাৰত ক্লিক কৰি তাৰ পৰা চিলেক্ট কৰিব পাৰ পাৰে বা মেনুৱেলি ইয়াত আপোনালোকে টাইপ কৰি দিব পাৰে আৰু তাৰপিছত ইয়াত চাওক ডকুমেণ্ট ফৰ প্ৰুফ অফ ডেট অফ বাৰ্থ ডেট অফ বাৰ্থৰ প্ৰুফ হিচাপে এটা ডকুমেণ্টছ দিব লাগিব তাত আপোনালোকে আধাৰ কাৰ্ডটো দিব পাৰে পেন কাৰ্ড দিব পাৰে ড্ৰাইভিং লাইচেন্স বা ক্লাছ টেন ক্লাছ ইলেভেন ইয়াৰ মেট্ৰিক বা মেট্ৰিকৰ মাৰ্কশ্বিট বা এডমিট কাৰ্ড আপোনালোকে দিব পাৰে ইণ্ডিয়ান পাছপৰ্ট দিব পাৰে ইয়াত মই আধাৰ কাৰ্ডটো চিলেক্ট কৰি আছোঁ আধাৰ কাৰ্ডটো চিলেক্ট কৰাৰ পাছত আপোনালোকে আধাৰ কাৰ্ডটো আপলোড কৰিব লাগিব আপোনালোকৰ য'ত ফ'ল্ডাৰ আছে তাৰ পৰা আধাৰ কাৰ্ডটো আপলোড কৰি ল'ব আৰু আধাৰ কাৰ্ডটো আপলোড হোৱাৰ পাছত নেক্সট বাটনটো আহিব নেক্সট বটনটোত ক্লিক কৰি দিব নেক্সটত ক্লিক কৰাৰ পাছত ইয়াত চাওক প্ৰেজেণ্ট এড্ৰেছ ডিটেইলছ আহিব এড্ৰেছ ডিটেইলছটো আপোনালোকে আৰু ইয়াত আপোনালোকে এড্ৰেছৰ ডিটেইলছ দিব লাগিব প্ৰথমতে হাউচ নাম্বাৰটো বঢ়াই দিব তাৰপিছতে ভিলেজ বা টাউনৰ নাম ইয়াত দিব লাগিব তাৰপিছতে ইয়াত যেতিয়া যেতিয়া আপুনি ইয়াত ইংৰাজীত টাইপ কৰিব তেতিয়া অসমীয়াত ইয়াত অট'মেটিকেলি ডিটেক্ট কৰি ল'ব আৰু যদি কিবা ভুল আহে তেতিয়াহ'লে আপুনি ইয়াত শুধৰাব পাৰিব তাৰপিছত এই আছে তলত পোষ্ট অফিচ পিনক'ড তাৰপিছতে আছিল তালুকা মণ্ডল আপোনালোকৰ মণ্ডল কোনটো ক'ত পৰে সেইটো ইয়াত বঢ়াই দিব আৰু একেবাৰে শেষত ডিষ্ট্ৰিক্ট চিলেক্ট কৰিবলৈ আছে সেইখিনি কৰিব লাগিব এতিয়া ইয়াত মই এইখিনি ফিল আপ কৰি লওঁ আৰু এইখিনি ফিল আপ কৰি হোৱাৰ পাছত আপোনালোকে তললৈ স্ক্ৰল কৰিব ইয়াত ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব ডিষ্ট্ৰিক্টটো চিলেক্ট কৰাৰ পাছত আপোনালোকৰ যিটো ৰেচিডেঞ্চ প্ৰুফ এইটো আপলোড কৰিব লাগিব আধাৰ কাৰ্ড চিলেক্ট কৰাৰ পাছত আপোনালোকে চুজ ফাইলত ক্লিক কৰি আপোনালোকৰ আধাৰ কাৰ্ডখন আপলোড কৰি ল'ব আৰু আপলোড হোৱাৰ পাছত নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ পাছত পুনৰ নেক্সটত ক্লিক কৰি দিব যদি ইয়াত চাওক কেটেগৰী দিয়া আছে ডিজেবিলিটিৰ কেটেগৰী এইটো ইয়াত যদি আপুনি কিবা ডিজএবিলিটি আছে তেতিয়াহ'লে ইয়াৰ পৰা দিব পাৰে যদি নাই তেতিয়াহ'লে ছিম্পলি ইয়াত নেক্সটত ক্লিক কৰি দিব আৰু ফেমিলি মেম্বাৰ আপোনাৰ ফেমিলি মেম্বাৰ এজনৰ নাম ইয়াত দি দিব আপুনি দেউতাৰ দিব বিচাৰে মাৰ দিব বিচাৰে তাৰ দিব বিচাৰে এজনৰ নাম ইয়াত দি দিব তাৰপিছত ইয়াত ফেমিলি মেম্বাৰ ইয়াত এজন ফেমিলি মেম্বাৰৰ নাম দিব পাৰে এইটো অপচনেল নিদিলেও হয় দিলে কোনো কথা নাই তাৰপিছত নেক্সটত মাৰিব আৰু ইয়াত চাওক ডিক্লেৰেশ্যন আহিছে ভিলেজ আপোনালোকে কোনখন ভিলেজত বাস কৰে বা ক'ৰ পৰা এপ্লাইটো কৰি আছে সেইটো ইয়াত বঢ়াই দিব তাৰপিছতে ষ্টেটটো চিলেক্ট কৰি ল'ব ইয়াৰ পৰা আছাম আৰু ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি দিব আপুনি কোনখন ডিষ্ট্ৰিক্টৰ পৰা ভোটাৰ আইডিটো এপ্লাই কৰি আছে তাৰপিছতে ইয়াত চাওক আই এম অৰ্ডিনেৰী এ ৰেচিডেণ্ট এট দ্য এড্ৰেছ মেনচন এট ছেকশ্যন এইট এ ইন ফৰ্ম ছিক্স চিন অৰ্থাৎ আপোনালোকে ইয়াত য'ৰ পৰা আই ডিটো এপ্লাই কৰি আছে ভোটাৰ আইডিটো তাত থকা আপোনাৰ কিমান দিন হ'ল কিমান চনৰ পৰা আপুনি সেই ঠাইত আছে সেইটো আপোনালোকে ইয়াত মেনচন কৰিব লাগিব যদি আপোনাৰ জন্ম হৈছে সেই জেগাত তেতিয়াহ'লে আপোনাৰ জন্ম তাৰিখ জন্মৰ চনটো ইয়াত দি দিব তাৰপিছতে তললৈ স্ক্ৰল কৰি যাব স্ক্ৰল কৰি যোৱাৰ পিছত ইয়াত চাওক প্লেচ দিয়া আছে আপোনালোকৰ প্লেচটোৰ নাম ইয়াত লিখি দিব তাৰপিছতে ডেটটো ইয়াত যিটো যিটো ডেটত আপুনি এপ্লাই কৰিব সেই ডেটটো ইয়াত দিয়া থাকিব সেই ডেটটো ইয়াত দিয়াই থাকিব তাৰপিছত ইয়াত নেক্সটত মাৰিব নেক্সটত মৰাৰ পিছত ইয়াত এতিয়া আহিলে কেপচা আপোনালোকে কেপচাটো ইয়াত বঢ়াই দিব ইয়াত যিটো কেপচা দিয়া দেখিছে সেই কেপচাটো ইয়াত তলত চেম টু চেম বঢ়াই দিব আৰু কেপচাটো বঢ়াই হোৱাৰ পাছত ইয়াত চাওক প্ৰিভিউ এণ্ড ছাবমিট বটন আছে এই প্ৰিভিউ এণ্ড ছাবমিটত ক্লিক কৰি দিব ৰিভিউ আৰু ছাবমিট কৰাৰ পাছত আপোনালোকৰ যিখন ফৰ্ম আপুনি ফিল আপ কৰিলে বৰ্তমান সেই ফৰ্মখন ইয়াত দেখুওৱা হ'ব ফৰ্ম ছিক্স বুলি ইয়াত আপোনালোকে চাই ল'ব পাৰে কিবা যদি ভুল আছে তেতিয়াহ'লে ভুলটো কাৰেকশ্যন কৰি দিব পাৰে পুনৰ বেগ গৈ ইয়াত আপোনালোকে ধুনীয়াকৈ চাই ল'ব কিবা ভুল আছে নেকি যদি কিবা ভুল দেখা পায় তেতিয়াহ'লে কিপ এডিটিঙত ক্লিক কৰি আপোনালোকে এডিট কৰিব পাৰিব আৰু যদি একো ভুল নাই তেতিয়াহ'লে আপুনি ছাবমিটত ক্লিক কৰি দিব তাৰপিছত ইয়াত আহিছে চাওক আৰ ইউ চিউৰ ইয়াত আপোনালোকে য়েছ মাৰি দিব য়েছ মৰাৰ পাছত আপোনালোকৰ যিখন একন'লেজমেণ্ট ৰিচিপ্ট সেইখন ডাউনলোড কৰাৰ অপশ্যন আহিব আৰু যিটো আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰ এই এপ্লিকেশ্যন নাম্বাৰটো ইয়াত আহি যাব এইটো আপোনালোকে কপি কৰি ৰাখি দিব পাৰে বা আপুনি ডাউনলোড একনলেজমেণ্ট কৰিলে আপোনাৰ একনলেজমেণ্টত সেইটো নাম্বাৰ দিয়াই থাকিব এইটো কপি কৰি বা স্ক্ৰীণশ্বট কৰি ৰাখিব আগলৈ ট্ৰেক কৰিবলৈ সুবিধা হ'ব এই নাম্বাৰটোৰে আপুনি আপোনাৰ এপ্লিকেশ্যনটো ট্ৰেক কৰিব পাৰিব ডাউনলোড একনলেজমেণ্টত ক্লিক কৰি আপুনি এইখন ডাউনলোড কৰিব পাৰিব আৰু ডাউনলোড কৰাৰ পাছত আপোনালোকে এই ফৰ্মখন চাব পাৰে অৰ্থাৎ এইখিনি ডিটেইলছ আপোনালোকৰ ছাবমিট কৰা হৈছে আৰু এতিয়া আপোনালোকক দেখুৱাই দিম যে আপোনালোকে ট্ৰেক কেনেধৰণে কৰিব এই নাম্বাৰটোৰে এই নাম্বাৰটো ইয়াৰ পৰা কপি কৰি ল'ব অ'কে মৰাৰ পিছত ইয়াত চাওক ট্ৰেক এপ্লিকেশ্যন বুলি এটা অপশ্যন আছে এই ট্ৰেক এপ্লিকেশ্যনত ক্লিক কৰি দিব ট্ৰেক এপ্লিকেশ্যনত ক্লিক কৰাৰ পাছত ইয়াত আপোনালোকে সেই কপি কৰি অনা নম্বৰটো পেষ্ট কৰি দিব বা আপোনালোকে টাইপ কৰি দিব তাৰপিছত চিলেক্ট ষ্টেটত আছামটো চিলেক্ট কৰিব আৰু ছাবমিটত ক্লিক কৰিব ছাবমিটত ক্লিক কৰাৰ পাছত চাওক আপোনালোকৰ নামটো ইয়াত আহি যাব নাম আহিব কি কেতিয়া এইটো ছাবমিট কৰা হৈছে ইয়াত চাওক ছাবমিটেড বুলি দেখাইছে আপোনালোকে তলৰ এৰুত ক্লিক কৰি আপোনালোকে এইটো চাব পাৰে ছাবমিটেড অৰ্থাৎ বৰ্তমান ছাবমিট কৰা হৈছে সেইবাবে ইয়াত ছাবমিটেড বুলি দেখুওৱা হৈছে যদি আপোনালোকে এপ্ৰুভ হয় তেতিয়াহ'লে এপ্ৰুভ বা একচেপ্ট ৰিজেক্ট হ'লে ৰিজেক্ট দেখাব যিয়েই হওক আপোনালোকৰ যিটো প্ৰচেছ সেইটো ইয়াত দেখুওৱা হ'ব নিশ্চয় আপোনালোকে ভিডিঅ'টোৰ যোগেদি বুজি পালে কেনেধৰণে ভোটাৰ তালিকাত নতুনকৈ নাম সন্নিৱিষ্ট কৰা হয় অনলাইন মাধ্যমেৰে আপুনি আপোনাৰ নিজৰ মোবাইলৰ জৰিয়তে কৰিব পাৰে এই সম্পূৰ্ণ প্ৰক্ৰিয়াটো কম্পিউটাৰৰ কোনো দৰকাৰেই নাই যদি আপোনাৰ মোবাইল আছে তেতিয়াহ'লে মোবাইলৰ জৰিয়তে কৰিব পাৰে বা কম্পিউটাৰৰ জৰিয়তেও কৰিব পাৰে আৰু আপোনাৰ ঘৰত যদি বৰ্তমান তেনে কোনো লোক আছে যাৰ ভোটত বৰ্তমান লোকে নাম সন্নিৱিষ্ট হোৱা নাই তেতিয়াহ'লে আপুনি এই প্ৰক্ৰিয়াটোৰ দ্বাৰা তেখেতৰ নামটো ভোটাৰ তালিকাত সন্নিৱিষ্ট কৰিব পাৰে আৰু এখন নতুন ভোটাৰ আই ডি লাভ কৰিব পাৰে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ